নমস্কাৰ, মই মজিত্ৰ। আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আছামিজ অনলাইন শিল্পী ইউটিউব চেনেল। বন্ধুসকল, পলকতে চাওঁ আহক আজি সন্ধিয়াৰ সাতটা গুৰুত্বপূৰ্ণ খবৰ। বন্ধুসকল, প্ৰথম খবৰটিও হৈছে অমিতাভ বচ্চনৰ বাসগৃহসহ মুম্বাই চহৰৰ তিনিটাকৈ ৰেল ষ্টেচনত বোমা আতংক। আজি পুৱাই মুম্বাই আৰক্ষীৰ মাজত হাহাকাৰ লাগি যায়। দেশৰ অন্যতম চহৰখনৰ তিনিটাকৈ ৰেল ষ্টেচনৰ লগতে মেগাষ্টাৰ বিগ বি অমিতাভ বচ্চনৰ বাসগৃহত বোমা আতংকই বিৰাজ কৰে। চহৰখনৰ তিনিটা প্ৰমুখ ৰেল ষ্টেচনত বোমা আতংকই বিৰাজ কৰে। ঘটনা সন্দৰ্ভত জানিব পৰা মতে, অমিতাভ বচ্চনৰ লগতে কেইখন ঠাইত বোমা ৰখা বুলি শুকুৰবাৰে নিশা মুম্বাই আৰক্ষীয়ে কোনোৱে ফোনযোগে খবৰ দিয়ে। ফোন লাভ কৰাৰ পিছৰে পৰা মুম্বাই আৰক্ষীৰ মাজত হাহাকাৰ লাগি যায়। লগে লগে কেইখন ঠাইতে অধিক সুৰক্ষা বেষ্টনী নিয়োগ কৰা হয়। আনহাতে শনিবাৰে ঘটনাৰ তদন্ত চলাই মুম্বাই ক্ৰাইম ব্ৰাঞ্চে দুজন লোকক আটক কৰিবলৈ সক্ষম হৈছে। দুজন লোককে বৰ্তমানে সোধাপোছা অব্যাহত ৰাখিছে মুম্বাই আৰক্ষীয়ে। ফোনকলত ছত্ৰপতি শিৱাজী মহাৰাজ, ভাইখলা, দাদৰ আৰু লগতে জহুত থকা অমিতাভ বচ্চনৰ বাসগৃহত বোমা ৰখা বুলি জনায়। লগে লগে আৰক্ষীয়ে এইকেইটা স্থানত অনুসন্ধান চলাই যদিও তেনে কোনো ধৰণৰ সামগ্ৰী উদ্ধাৰ নহয়। সেয়া এক মিছা ফোনকল বুলি জানিও বৰ্তমান সময়তো সুৰক্ষা বেষ্টনী কিছু অধিক কৰি তোলা হৈছে। সকলো লোকৰে কেইখন স্থানতে অহা যোৱাৰ ক্ষেত্ৰত চকু ৰাখিছে আৰক্ষীয়ে। তাৰপিছৰ খবৰটিও হৈছে বৃহস্পতিবাৰৰ পৰা একাদশ শ্ৰেণীৰ নামভৰ্তি আৰম্ভ হ'ব। কিন্তু এইবাৰ ছাত্ৰ ছাত্ৰীৰ তুলনাত শিক্ষানুষ্ঠানত নাই আসন। বৃহস্পতিবাৰৰ পৰা ৰাজ্যত আৰম্ভ হ'ব একাদশ শ্ৰেণীৰ নামভৰ্তি প্ৰক্ৰিয়া। কিন্তু বিগত বৰ্ষৰ তুলনাত এইবাৰ অধিক সংখ্যক ছাত্ৰ ছাত্ৰীৰ উত্তীৰ্ণৰ হাৰে এতিয়া সমস্যাত পেলাইছে ছাত্ৰ ছাত্ৰীসকলক। উত্তীৰ্ণ ছাত্ৰ ছাত্ৰীৰ তুলনাত ৰাজ্যৰ শিক্ষানুষ্ঠানত নাই আসন। উত্তীৰ্ণৰ হাৰ বৃদ্ধি পোৱাৰ বাবে বিগত বৰ্ষৰ তুলনাত এইবাৰ শিক্ষানুষ্ঠানসমূহত কমিল 80,000 আসন। শিক্ষানুষ্ঠানত সৃষ্টি হৈছে আসনৰ অভাৱ। উল্লেখযোগ্য যে শিক্ষানুষ্ঠানসমূহত আসনৰ অভাৱ দূৰীকৰণৰ বাবে ৰাজ্যৰ শিক্ষা বিভাগে মহাবিদ্যালয়সমূহক উচ্চতৰ মাধ্যমিকৰ শিক্ষাৰ্থীৰ বাবে 75% আসন সংৰক্ষণৰ লগতে 20% আসন বৃদ্ধিৰ নিৰ্দেশ প্ৰদান কৰিছে। প্ৰয়োজনত নৈশহাকক মুকলিৰ নিৰ্দেশ প্ৰদান কৰিছে শিক্ষা বিভাগে। বন্ধুসকল, তাৰপিছৰ তিনি নম্বৰ খবৰটো জনাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। তাৰপিছৰ খবৰটিও হৈছে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীক দেশৰ প্ৰধানমন্ত্ৰীৰূপে চাব বিচাৰোঁ। এই মন্তব্য শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈৰ। পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীক প্ৰধানমন্ত্ৰীৰূপে চাব বিচাৰে অসমৰ ৰাইজৰ দলৰ সভাপতি তথা শিৱসাগৰৰ নিৰ্দলীয় বিধায়ক অখিল গগৈয়ে। মমতা বেনাৰ্জীলৈ নিজৰ সমৰ্থন প্ৰকাশ কৰি অখিল গগৈয়ে কয় যে আমি মমতা বেনাৰ্জীক ভাল পাওঁ কাৰণ তেওঁখন সাম্প্ৰদায়িক ফেচিষ্ট চৰকাৰৰ বিৰুদ্ধে যুঁজ দি আছে। মমতা বেনাৰ্জী এটা ফেডাৰেল ৰাজনৈতিক গাঁথনিৰ বাবে যুঁজ কৰি আছে। এই কথাবোৰ সত্য। আমি সেয়াই তেওঁক পৰৱৰ্তী প্ৰধানমন্ত্ৰীৰূপে চাব বিচাৰোঁ। আমাক এটা আঞ্চলিক দলৰ ফেডাৰেশ্যন লাগে আৰু আমি মমতা বেনাৰ্জীক প্ৰধানমন্ত্ৰী প্ৰাৰ্থীৰূপে বিচাৰোঁ। আমি আঞ্চলিক ফেডাৰেশ্যন এটা গঠনৰ প্ৰয়াস কৰি আছোঁ। ফেডাৰেলিজম আজি সংকটত পৰিছে। আমি তিনিমাহ পিছত এই বিষয়ত ভালকৈ বহিম আৰু সেই অনুসাৰে আগবাঢ়ি যাম। এটা সংঘবদ্ধ বিৰোধী শিবিৰ গঠন কৰাৰ ওপৰত জোৰ দি অখিল গগৈয়ে কয় যে আমি 2024 চনৰ লোকসভা নিৰ্বাচন আৰু 2026ৰ বিধানসভা নিৰ্বাচনত একত্ৰিত হৈ খেলিব লাগিব। প্ৰশান্ত কিশোৰো আছে আৰু মই ভাবোঁ যে আমি কেন্দ্ৰত থকা চৰকাৰখন ওফৰাব পাৰিম। উল্লেখযোগ্য যে বিগত কেইদিনমানত মমতা বেনাৰ্জীক দুবাৰকৈ সাক্ষাৎ কৰাৰ পিছত শুকুৰবাৰে পুনৰ মমতা বেনাৰ্জীক সাক্ষাৎ কৰিবলৈ কলকাতালৈ ৰাওনা হৈছিল অখিল গগৈ। মমতা বেনাৰ্জীয়ে অখিল গগৈক অসমত তৃণমূল কংগ্ৰেছৰ নেতৃত্ব ল'বলৈ আহ্বান জনোৱা বুলি স্বীকাৰ কৰিছে অখিল গগৈয়ে। অখিল গগৈয়ে কয় যে মই TMCৰ পৰা অফাৰ এটা পাইছোঁ আৰু মই দলটোৰ হাইকমাণ্ডৰ সৈতে আলোচনাত আছোঁ। শেহতীয়াকৈ মই কলকাতালৈ গৈছিলোঁ আৰু তাতে মোক তেওঁলোকে অসমত TMCৰ সভাপতি হ'বলৈ প্ৰস্তাৱ দিছিল। বিষয়টো আলোচনা পৰ্যায়তো আছে। সোনকালে এটা সিদ্ধান্ত ল'ম। আমি সকলো দিশৰ বিবেচনা কৰি আছোঁ। শেহতীয়াকৈ উত্তৰ পূবলৈ চকু দিছে তৃণমূল কংগ্ৰেছে। এই লক্ষ্যৰে অখিল গগৈক নিজৰ দললৈ নিয়াৰ ফন্দি পাতিছে মমতা বাহিনীয়ে। এতিয়া লক্ষণীয় হ'ব মমতা বেনাৰ্জীয়ে কেনেদৰে অখিল গগৈক সৈমান কৰে। তাৰপিছৰ খবৰটিও হৈছে খাদ্য সুৰক্ষাৰ কাৰ্ড ঘূৰাই নিদিয়া 10,000 লোকৰ বিৰুদ্ধে অচিৰাই গোচৰ ৰুজু কৰিব এইখন জিলা প্ৰশাসনে। আৰ্থিকভাৱে সবল লোকে খাদ্য সুৰক্ষাৰ কাৰ্ড ঘূৰাই নিদিয়াৰ বাবে কঠোৰ হৈছে শোণিতপুৰ জিলা প্ৰশাসন। অচিৰাই 10,000 লোকৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিব খাদ্য আৰু অসামৰিক যোগান বিভাগে। ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষাৰ কাৰ্ডসমূহ ঘূৰাই নিদিয়া লোকৰ বিৰুদ্ধে লোৱা হ'ব এই ব্যৱস্থা। 3-7 বছৰ পৰ্যন্ত কাৰাদণ্ড হ'ব পাৰে অভিযুক্তসকলৰ। উল্লেখযোগ্য যে জিলাখনত আৰ্থিকভাৱে সবল একাংশই প্ৰস্তুত কৰিছে খাদ্য সুৰক্ষাৰ কাৰ্ড।
জানিবহরা মতে জিলাখনত ইতিমধ্যে 263589খন খাদ্য সুরক্ষার কার্ড আছে। ইয়ারে অধিকাংশ আর্থিকভাবে সবল লোকে সুবিধা লাভ করে আছে বলে জানিবপরা গৈছে। ইতিমধ্যে বহুতে কার্ড ঘুরাই দিছে যদিও জিলাখনত এতিয়াও প্রায় 10,000 আর্থিকভাবে সবল লোকে রাষ্ট্রীয় খাদ্য সুরক্ষার আইনের সুবিধা লাভ করে আছে এই বলে বিভাগীয় কর্তৃপক্ষ জানিবলে দিছে। তারপর খবরটিও হয়েছে দুবছরের পিছত না থাকিব ডিএলএড, 2030-র পিছত বৈধ নহব বিএড ডিগ্রি। রাজ্যের শিক্ষামন্ত্রী রণোজ পেগুয়ে বিধানসভাত ঘোষণা করা অনুসরি 2030-র পিছত রাজ্যত না থাকিব বিএড ডিগ্রির বৈধতা, সমান্তরালভাবে দুবছর পিছত ডিএলএডেরও স্বীকৃতি না থাকিব। বিধানসভাত শিক্ষা বিভাগ সংক্রান্তীয় কর্তন প্রস্তাবের উত্তর প্রদান করে মন্ত্রীগুলি এই বিষয়ে উল্লেখ করেছে। মন্ত্রী রণোজ পেগুয়ে কয় যে নতুন শিক্ষানীতি অনুসরি প্রযোজ্য হব সংহত বিএড ডিগ্রি, চারি বছরীয়া এই সংহত বিএড ডিগ্রি গ্রহণ করা সকলহে কার্যনির্বাহ করব পারিব। লগতে তেও কয় যে রাজ্যের 68খন মহাবিদ্যালয়ত সংহত বিএড ডিগ্রির পাঠ্যক্রম আরম্ভ করা হব। রাজ্যত বর্তমান 10খন বিএড কলেজ, 15খন শিক্ষক প্রশিক্ষণ প্রতিষ্ঠানত বিএডর পাঠ্যক্রম আছে। রাজ্য সরকারের সংহত বিএড পাঠ্যক্রমের বাবে 71খন মহাবিদ্যালয় চিনাক্ত করেছে। এই মহাবিদ্যালয়সমূহের ভিতরের 3খন মহাবিদ্যালয় ইতিমধ্যে বিশ্ববিদ্যালয়লৈ উন্নীত হয়েছে। বাকি 68খন মহাবিদ্যালয় শীঘ্রে সংহত বিএড পাঠ্যক্রম আরম্ভ হব। একে সময়তে শিক্ষক প্রশিক্ষণ প্রতিষ্ঠানসমূহত সংহত বিএড পাঠ্যক্রম অন্তর্ভুক্ত করার চিন্তা চর্চা করে আছে। বিধানসভাত শিক্ষামন্ত্রীগুলিয়ে উল্লেখ করা অনুসরি রাজ্যের মোট 62% শিক্ষক প্রশিক্ষণ প্রাপ্ত নহয়, মাত্র 38% শিক্ষকহে প্রশিক্ষণ প্রাপ্ত। তারপর খবরটিও হয়েছে মুখ্যমন্ত্রীর সমষ্টিত নিলম্বন আরক্ষী আর এজন গৃহরক্ষী জওয়ান, রাষ্ট্রীয় ঘাইপথত দিন দুপুরতে লৈছিল 50 টাকা ঘুষ। ঘুষ লওয়ার অভিযোগত কামরূপ জেলাত নিলম্বন করা হয়েছে এগারী আরক্ষী আর এজন গৃহরক্ষী জওয়ানক। কামরূপ জেলা আরক্ষী অধীক্ষক হিতচন্দ্র রায়ে করলে নিলম্বন। সাংসারী থানাত কর্মরত আছিল আরক্ষী জওয়ানজনের লগতে গৃহরক্ষী বাহিনীর জওয়ানজন। রাষ্ট্রীয় ঘাইপথত দিন দুপুরতে 50 টাকা ঘুষ লৈছিল জওয়ান দুজনে। এখন গাড়ির পর 50 টাকা ঘুষ লওয়ার ভিডিও প্রেরণ করেছিল আরক্ষী অধীক্ষক হিতচন্দ্র রায়ক। থানাত উপস্থিত হয় আরক্ষী অধীক্ষকগুলিয়ে দোকে করলে নিলম্বন। নিলম্বন করা আরক্ষী জওয়ানজন নূর ইসলাম আর গৃহরক্ষী জওয়ানজন হয়েছে উপেন কলিতা। তারপর খবরটিও হয়েছে টোকিও অলিম্পিকত পদক বিজয়ী অসম কন্যা লাভলীনা বৰগোহাঁইলৈ 5 বছরের বাবে আগবরাব বিনামূল্যা গাহরির মাংস। অসমৰ এই সংস্থায় ললে বিশেষ সিদ্ধান্ত। গাহরির মাংস খাওয়ার নামত এতিয়াও টাকা খরচ করব নালাগে লাভলীনা বৰগোহাঁইয়ে। অসমৰ সিম্বিওটিক ফুডছে অহা 5 বছরলৈ বিনামূলীয়া গাহরির মাংস যোগান ধরব অলিম্পিকত ব্রঞ্জ মেডেল লাভ করা তারকা খেলোয়াড়গুলোই। এই সন্দর্ভত সংস্থাটির ফলের জানা হয় যে এয়া লাভলীনা বৰগোহাঁইর বাবে একেবারে সামান্য মরম। সিম্বিওটিক ফুডছর সিইও মনোজ কুমার বসুমতারিয়া কয় যে এই ঐতিহাসিক বিজয়ের বাবে লাভলীনাক অভিনন্দন জানাইছো, তোমাক লৈ আমি গৌরব অনুভব করছো। সিম্বিওটিক ফুডস পরিয়ালৰ তরফৰ তোমালৈ এটি সামান্য উপহার, অহা 5 বছরলৈ আগবরাম বিনামূলীয়া গাহরির মাংস। উল্লেখযোগ্য যে অলিম্পিকৰ সেমিফাইনেলত তুর্কির খেলোয়াড় হাতত পরাস্ত হয় অসমৰ তারকা খেলোয়াড়গৰাকী। অলিম্পিকত পদক লাভ করা লাভলীনা হল দেশের তৃতীয়গৰাকী বক্সার। ইয়ার পূর্বে মেরি কম আর বিজেন্দ্র সিংহে অলিম্পিকত মেডেল লাভ করেছিল। তারপর খবরটিও হয়েছে সন্তানে পিতৃর সলনি মাতৃর উপাধি ব্যবহার করার সম্পূর্ণ অধিকার আছে, এই গুরুত্বপূর্ণ রায়দান দিল্লি উচ্চ ন্যায়ালয়ের। দিল্লি উচ্চ ন্যায়ালয়ে শুক্রবারে গোচর সন্দর্ভত রায় প্রদান করে মন্তব্য করে যে এগারী সন্তানের গড়ী অকল পিতৃয়ে নহয় মাতৃরও সমানে অধিকার আছে, হেয়ে সন্তানে জন্ম মাতৃর উপাধি ব্যবহার করার সম্পূর্ণ অধিকার আছে। অবশ্য ন্যায়াধীশ রেখা পল্লিয়ে এনে নির্দেশনা প্রদান করাত অস্বীকার করে কয় যে এটা সন্তানের পিতৃয়ে কেবল উপাধি ব্যবহার করব লাগে, যদিহে সন্তানটি নিজের উপাধির সঙ্গে সুখী হয় তেন্তে মাকর উপাধি গ্রহণ করা উচিত নহয়। পরবর্তী সময়ত আদালতে কৈছিল যে প্রতিটি শিশুরে নিজ মাতৃর উপাধি ব্যবহার করার সম্পূর্ণ অধিকার আছে, যদি সন্তানটিয়ে নিজ ইচ্ছায় মাকর উপাধি গ্রহণ করব বিচাৰে তাত কোনো লোকরে একো আপত্তি থাকিব নালাগে। আনহাতে শুনানির সময়ত গোচর দাখিল করা ব্যক্তিগুলির অধিবক্তায় দাখিল করা তথ্যত উল্লেখ আছিল যে ব্যক্তিগুলির কন্যা সন্তানগুলি বর্তমান নাবালিকা আর এনেবর বিষয় নিজে বুঝি পাব নোৱাৰে। ছোৱালীগৰাকীৰ উপাধি ব্যক্তিগৰাকীৰ বিচ্ছেদ হোৱা পত্নীয়ে সলনি কৰিছিল। লগতে ব্যক্তিগৰাকীয়ে দাবী কৰিছিল যে উপাধি পৰিৱৰ্তনৰ ফলত জীৱন বীমা সুৰক্ষা প্ৰতিষ্ঠানৰ পৰা বীমাৰ ধন লাভ কৰাটো কঠিন হৈ পৰিব, কিয়নো বীমা সুৰক্ষা আঁচনিখন ছোৱালীগৰাকীৰ দেউতাকৰ উপাধিৰে পঞ্জীয়ন কৰা হৈছিল।
কিন্তু আদালতে ব্যক্তিগৰাকীৰ আবেদনৰ প্ৰতি সহাৰি নজনাই পিতৃৰ উপাধি সলনি কৰি মাকৰ উপাধি ব্যৱহাৰ কৰিবলৈ ৰায় প্ৰদান কৰিছিল। তাৰ পিছৰ খবৰটো হৈছে মিজোৰামৰ বিৰুদ্ধে অব্যাহত আছে অৰ্থনৈতিক অৱৰোধ। যোৱা নিশা চাৰিখন বাহনত কৰিছিল আক্ৰমণ। অসম মিজোৰাম সীমান্তত কেন্দ্ৰৰ হস্তক্ষেপত আপাতত শান্তি উভতি আহিছে যদিও এতিয়াও অসমৰ মাজেৰে ৰাজ্যখনলৈ অত্যাৱশ্যকীয় সামগ্ৰী কঢ়িওৱা বাহনৰ চলাচল নিয়মীয় হৈ উঠা নাই। এক কথাত কবলৈ গলে এতিয়াও কেতবোৰ সংগঠনে মিজোৰামৰ বিৰুদ্ধে অব্যাহত ৰাখিছে অৰ্থনৈতিক অৱৰোধ। এনে ঘটনাক্ৰমৰ মাজতে যোৱা নিশা মিজোৰামলৈ অত্যাৱশ্যকীয় সামগ্ৰী কঢ়িয়াই নিয়া চাৰিখন ট্ৰাকত আক্ৰমণ চলোৱা একাংশ লোকে কাছাৰ জিলাৰ ঢলা আৰক্ষী থানাৰ অন্তৰ্গত বাঘা বাজাৰ অঞ্চলত সংঘটিত হৈছে এই ঘটনা। ঘটনার খবর পার পিছতে আরক্ষীয় ততাতৈয়াকৈ ঘটনাস্থলীলৈ যায় আৰু পরিস্থিতি নিয়ন্ত্রণ করে। ইপিনে অত্যাবশ্যকীয় সামগ্রী কঢ়িওৱা ট্রাক প্রবেশ কৰিব নোৱাৰা মিজোৰামত ইন্ধনৰ তীব্র নাটনিয়ে দেখা দিছে। উল্লেখযোগ্য যে কিছুদিন পূর্বে মিজোৰামৰ গৃহ সচিব লাল ব্যাকসাঙ্গিয়া কেন্দ্রীয় গৃহ সচিবলৈ লিখা পত্রত এইবুলি উল্লেখ কৰিছিল যে অসমে মিজোৰামলৈ যোৱা 306 নং ৰাষ্ট্ৰীয় ঘাইপথ অবরোধ কৰি ৰখাৰ বাবে মিজোৰামলৈ অত্যাবশ্যকীয় সামগ্রীৰ যোগান বন্ধ হৈ পৰিছে। অসমত 26 জুনৰ পৰা ৰাষ্ট্ৰীয় ঘাইপথটোকে ধৰি মিজোৰামলৈ যোৱা আন প্ৰথম অৱৰোধ কৰি ৰখা বুলি পত্ৰখনত অভিযোগ কৰা হৈছিল। পত্ৰখনত লগতে এইবুলি কোৱা হৈছে যে ইয়াৰ পূৰ্বে অসমে মিজোৰামৰ বিৰুদ্ধে 17-10-2020ৰ পৰা 11-11-2020লৈকে অৰ্থনৈতিক অৱৰোধ কৰিছিল। ইয়াৰ ফলত ৰাজ্যখনে ভীষণ সমস্যাৰ সন্মুখীন হৈছিল। মিজোৰামৰ গৃহ সচিবগৰাকীয়ে কেন্দ্ৰীয় গৃহ সচিবলৈ লিখা পত্ৰখনত এইবুলি অভিযোগ কৰিছিল যে মিজোৰামক ৰেলপথেৰে সংযোগ কৰা বৈৰাবী ৰেল ষ্টেচন সংযোগী ৰেলপথ ধ্বংস কৰি দিয়া হৈছে। অসমৰ হাইলাকান্দি জিলাৰ মহম্মদপুৰ আৰু ৰামনাথপুৰ ৰেল ষ্টেচনৰ মাজৰ ৰেলপথ ধ্বংস কৰাৰ বাবে এতিয়া মিজোৰামৰ বৈৰাবী ৰেল ষ্টেচনলৈ কোনো ৰেল যাব পৰা নাই বুলি পত্ৰখনত কোৱা হৈছিল। পত্ৰখনত এইবুলি উল্লেখ কৰা হৈছিল যে ৰেল আৰু ৰাষ্ট্ৰীয় ঘাইপথ যিহেতু কেন্দ্ৰৰ অধীনস্থ বিষয় সেয়েহে এই বিষয়ত কেন্দ্ৰীয় চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিব লাগে। তাৰপিছৰ খবৰটো হৈছে ৰাজ্যৰ শিক্ষা বিভাগত চাকৰি। অতি শীঘ্ৰে শিক্ষা বিভাগে নিযুক্তি দিব প্ৰায় 30,000 শিক্ষক। শীঘ্ৰে ৰাজ্যৰ শিক্ষা বিভাগত হ'ব বৃহৎ নিযুক্তি। 22,921টা শিক্ষকৰ পদত শিক্ষক নিযুক্তি দিবলৈ প্ৰস্তুত হৈছে ৰাজ্যৰ শিক্ষা বিভাগ। এই বিষয়ে বিধানসভাত শুক্ৰবাৰে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে উল্লেখ কৰিছে। ৰাজ্যৰ প্ৰাথমিক বিদ্যালয়ত খালী হৈ আছে 10,000 শিক্ষকৰ পদ। আনহাতে মাধ্যমিক বিদ্যালয়ত খালী হৈ আছে 12,921টা শিক্ষকৰ পদ। এই পদসমূহত শীঘ্ৰে নিযুক্তি প্ৰদান কৰিব ৰাজ্য চৰকাৰে। এই নিযুক্তি সম্পূৰ্ণ নতুন নিযুক্তি হ'ব। ঠিকাভিত্তিক শিক্ষকৰ চাকৰি নিয়মীয়া কৰাৰ প্ৰসংগ এই নিযুক্তিৰ সৈতে কোনো কাৰণতে জড়িত নহয়। মন্ত্ৰীগৰাকীয়ে লগতে শিক্ষক আৰু শিক্ষাৰ্থীৰ মাজৰ অনুপাতৰ অসামঞ্জস্য দূৰ কৰিবলৈ ব্যৱস্থা গ্ৰহণ কৰিব বুলি উল্লেখ কৰিছে। ৰাজ্যৰ একাংশ বিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ বিপৰীতে শিক্ষকৰ সংখ্যা কম হোৱাৰ লগতে একাংশ বিদ্যালয়ত শিক্ষকৰ বিপৰীতে ছাত্ৰ ছাত্ৰীৰ সংখ্যা কম আছে। এই অসামঞ্জস্য দূৰ কৰিবলৈ ব্যৱস্থা গ্ৰহণ কৰিব। পৰ্টেলৰ জৰিয়তে শিক্ষক বদলিকৰণৰ সময়ত এই দিশটো চাব শিক্ষা বিভাগে।